আধৰুৱা সপোন। কথা বৰষাৰাণী হাজৰিকা। তোমাৰ কথাখিনিয়ে বুকু চুই গ'ল জানা। মৰম আৰু সপোনবোৰ বৰ ধুনীয়া, তোমাৰ আৰু মোৰ দৰেই। বিলিভ কৰা, তুমি সুখী হোৱা বুলি জানিলে ময়ো সুখ অনুভৱ কৰোঁ। মই তোমাক তেনেকৈয়ে থকাটো বিচাৰোঁ সদায়। তুমি আঁতৰি আছা, ভালেই কৰিছা দিয়া। তোমাক কাষত পালে অৱশ হৈ পৰোঁ মই। আধৰুৱা সপোনে সাৱটি কৰি মই বৰ ভাগৰুৱা হৈ পৰিলোঁ। তোমাৰ মৰমে মোক শুব নিদিয়ে, তথাপিও মই বিচাৰোঁ তুমি টোপনি যোৱা, তোমাৰ আপোনজনৰ দুবাহুত। মোৰ বুকুত হাজাৰ জ্বলি থাকে উজাগৰি নিশাৰ লগৰী হৈ ভাৱনাই যেতিয়া খেপিয়াই ধৰে তোমাৰ উপস্থিতি, তেতিয়া যে তুমি বহু দূৰত। কিয় সপোনে শুব নিদিয়ে মোক? তুমি টোপনি যোৱাৰ অভিনয়ত নিপুণ। সদায় মই তোমাৰ বুকুৰ আপোন। তুমি বুজা, তোমাৰ বুকুৱে মোক বিচাৰে সদায়। মই কি নাজানো বুজি নোপোৱাৰ অভিনয়। তোমাতকৈ আপোন হ'ব কোন? তুমি মাথো মূৰেদি আধৰুৱা সপোন।